যিটো কালি যি দুইজনকৈ দুষ্কৃতিকাৰী যি গ্ৰেনাইডটো নিক্ষেপ কৰিছিলে আৰ্মি কেম্পলৈ লক্ষ্য কৰি নিক্ষেপ কৰিছিলে, তেওঁলোকে সেইটোও জানে যে তাত কোনো মানুহ নাথাকে। তাৰ বাবে দেখা গৈছে যে কোনো লোক এতিয়ালৈকে ভাগ্যক্ৰমে হতাহত হোৱা নাই আৰু তাত যিহেতু সেনাবাহিনী আগৰ পৰা এলাৰ্ট হৈ আছিলে আৰু যিজন লোকৰ ঘৰত আচলতে গ্ৰেনাইডটো লাগিছেগৈ টংকেশ্বৰ চেতিয়া, তেখেতে আচলতে যিটো কিছু লোক আছে শুই থকা আছিলে কিন্তু তেওঁলোকে নিজৰ প্ৰাণ বচাবলৈ সক্ষম হয়। ডিজিপিগৰাকীয়ে এটা টুইটে ইতিমধ্যে সেয়াও এটা তিনিচুকীয়াবাসী যিটো ৰাইজৰ মনত আচলতে এটা প্ৰশ্ন উত্থাপন কৰিছে, যিহেতু এ পি এছ চি কেলেংকাৰী দেখা গৈছে বিভিন্ন ঠাইত ইতিমধ্যে বিভিন্ন বিষয়াক ইতিমধ্যে আটক কৰা হৈছে, কি জানিবা তিনিচুকীয়াটো হ'লে থাকিব পাৰি যে তিনিচুকীয়াটোৰ আৰক্ষীয়ে সষ্টম হৈছে এই বিষয়টো লৈ পিনে, এ পি এছ চি বিষয়টো লৈ পিনে। আমি শুই আছিলোঁ, টোপনি আহিবলৈ হৈছে আৰু সেইটো সময়তে বাইক এখন আহিলে স্পীডত আহি ইয়াতে মাৰি থৈ গৈ, মাৰি থৈ যোৱাৰ পিছতে চাইছোঁ মানে ফটোকা নহয়, বৰ জোৰে আৱাজ কৰিছে, নালাগে ঘৰ টিঙতে খাটাং কুটুং আৱাজ কৰিছে। আৱাজ কৰাৰ পিছতে এইফালে বাহিৰলৈ ওলাই আহিলোঁ, আৰ্মিবিলাকো আহিলে চাইছোঁ, তেতিয়া এই জেওৰা জেওৰা ভাগিছে, এই মানে চকুৱা এই চিপি পুৰিছে চকুৱা, আকৌ ভিতৰত চাইছোঁ ভিতৰ ফালে মানে বিৰত লাগি বহি গৈছে, ফুটা হৈ গৈছে এনেধৰণৰ আৱাজ। কিমান সময় ঘটনাটো? ঘটনাটো মানে সাতটা অকণমান পাৰ হৈছে নেকি তেনেকুৱা সময়তে, সাতটা কিমান হৈছে টাইমতে, সাতটা বজাত হেৰি বাইকত আহিছিলে বুলি আপোনালোকে এনেই গম পালে? বাইকখনৰ আৱাজ শুনিছোঁ, তাৰমানে বাইক আৱাজ শুনিছোঁ, তাৰপিছতে স্পীডত আহিছে বাইকখন, সেইটো কিবা পেলাই গ'ল আৰু সেই তেতিয়া আৱাজ কৰিছে, সেইটো গ্ৰেনেড হয় বুলি আপোনালোকে গম পাইছে? আমিতো গম নাপাওঁ, আমি ফটকা নাকি আমি নাজানো আৰু কি বোলে খাই কাটাংকটো টিঙত আৱাজ কৰিছে, তাৰপিছতহে গম পাইছোঁ, বাকী কেম্পৰ আৰ্মিবিলাক গৈছে তেতিয়াহে গ্ৰেনেড বুলি গম পাইছোঁ। এইটো আৰাউণ্ড 7:30 ইয়াত এটা ল' ইণ্টেনচিটি ব্লাষ্ট হৈছে আৰু দুজন মিছক্ৰেইন দেখা পাইছে, এইটো আৰ্মি চেণ্টাৰ আছে, দুজন মিছক্ৰেইন দেখিছে, কিন্তু এক্সেক্টলি এইটো আৰ্মি কেম্পত ওপৰত হোৱা নাই। আপুনি যি দেখিছে আৰ্মি কেম্প ইফালে আছে, এইটো এইটো ছাইডত হৈছে, এইটো চিভিলিয়ান ঘৰ আছে, চিভিলিয়ান ঘৰৰ ওপৰত গ্ৰীণ নেট লগাই আছে, তো গ্ৰীণ নেট লগাই আছে আৰু আৰ্মি চেণ্টাৰ এলাৰ্ট হৈছে, এলাৰ্ট হৈছে, তেওঁ স্পীডত বাইক চলাইছে, এইটো প্লেন কৰাতে এইটো গ্ৰেনেড ৰাস্তাত পেলাই দিছে, এইটো আপুনি জেগা এইটো কেমেৰাত কেপচাৰ কৰিব পাৰিব, ৰাস্তাত পেলাই দিছে আৰু ল' ইণ্টেনচিটি ব্লাষ্ট হৈছে, একো লোকচান হোৱা নাই, চিভিলিয়ানৰ লোকচান হোৱা নাই, আৰ্মি মানুহটো লোকচান হোৱা নাই, আৰু যি মতে আমি ডিস্ক্ৰিপশ্যন পাইছোঁ এই মতে আমি তদন্ত কৰি আছোঁ। আমি ইয়াত এইটো এৰিয়াত আমি ওচৰে পাছে কিবা চিচিটিভি ফুটেজ আছে নেকি আৰু কিবা চিভিলিয়ান মানুহ দেখিছে নেকি এইটো আমাৰ তদন্ত এতিয়ালৈকে চলি আছে, তো এতিয়ালৈকে আমি গম পোৱা নাই কি এক্সেক্টলি কোনটো অৰ্গেনাইজেশ্যন আছে, কিন্তু আমাৰ হাতত কিবা আৰু ক্লিউজ আছে এইটোৰ ওপৰত আমি কাম কৰি আছোঁ, এইটোৰ ওপৰত আমি কাম কৰি আছোঁ, কিন্তু কথা স্পষ্ট হোৱাৰ পিছতে আমি আপোনাক ব্ৰিফ কৰিব পাৰিম। কিন্তু ইয়াত যি ইঞ্চিডেণ্টছ হৈছে এইটো ইঞ্চিডেণ্টছ মতে দুটা মিছক্ৰেইন আহিছে বাইক ওপৰত আৰু তেওঁলোকে পেলাই দিছে, এইটো কিবা এক্সট্ৰিমিষ্ট অৰ্গেনাইজেশ্যনেই কৰিব পাৰিব, এক্সট্ৰিমিষ্ট অৰ্গেনাইজেশ্যন বা হাৰ্ডেন ক্ৰিমিনেলি কৰিব পাৰিব বুলি সন্দেহ কৰিব পাৰোঁ নেকি? এইটো যি আছে ইয়াত আলফা এক্টিভ আছে, তো এইটো আলফা কৰিব পাৰিব, কিন্তু আমাৰ হাতত তাতে অহাৰ পিছতে আমি ক'ব পাৰিম।